Kadokawin North is a radapan nilihin pen cardom chipiglo nili birta thanbang pisami rengmir timung pitang te birtang ton pen arjiponikha. Chinthong MAC ke parlo rongjangphong chinthong lemalong pini nipha inkoirapli surihini ra inkoira ke thom arni chinthong lemalong member atom do anpen BOD phong plia phong surihini ra inkoira hini pen surihini ra inkoira ke thom aninkanang bong maikang nipon bangsom maikachari pon chinthong lem chairman Longsing Cropensi mai chapem popono mai ke phapona lamthe chinthong lem general secretary Daring Hansepensi member do an nong klar dakpen mai pangcheng ponlo Bangso kaching waiponang koke MEC Abhijit Kro chinthong along riaphan kiduk ke lak arad ahem kachobuche ahem tunatum rations card akimi non nang ke letang bang pharo chokra inkoir ke thom anke chinthong asai hemlong nang le elupusi hanse sanghopen thanpon lasi chinthong MEC Abhijit Kro si ration along amen ke do atum aphan an aphan prabjin pen paron pon popusi cheparai ponno lapen ke long le atum do anta MEC Abhijit Kro aphansi chinthong le mai hin pen chuning ri pedopon News report Borsing Terang and E Hills today. Rongmongwe Havarlong Viksit Bharat Sankalp Yatra Surihini Rangkoira ke thompen Surihini Rangkoira plia pharman maikang nipon. Kedamtang nipai inkoira hini arni Great Rock Sinong Socheng Thenta constituency Rongmongwe Khan Ingti Sport Complex along Viksit Bharat Sankalp Yatra Surihini Rangkoira ke thompen Surihini Rangkoira plia pharman maikang nipon. Bangso Mailong Aluhiam Manpen HADN Meaning Minister Jogen Mohan Chitongdun. Lapen Crane Narkep Haroghat MLA Dorsing Ronghang. Local MAC Kache Rong Pipiatum Chitongdun Si Mai RDP Dun. Lapen Duarbaguri Constituency VDC Chairman Sarkoi Rong Parsitame Chitongdun. Bangso Mailong Aluhimate HAD Meaning Minister Jogen Mohan Kaning Zetikangatenke Great Roxy Nong Socheng Thenta Constituency Along Kisungke Boy Do An An Parta Rongmongwe Development Block Angkang Kapaching Thurjia Phan Un An Cherap Chitodunji Lapen Nonamat Rongmongwe Veterinary Hospital Ka Develop Jia Phan Lapen Rongmongwe ITDP Block Communications Ke Mesen Jia Phan Prabjin Pen Network Asai Sitame Ke Klem Pon Jia Phan Chisik Pon Popusi Lamchak Chipitekang Lapen MLA Dorsing Ronghang Ahin Pensitami Kachichak Tikangalam Thia Tengki Sorkar Pen Kipia Sonamung Do An Kililia Dim Do Lang Sita Kepale EGF Han Bor Iponpo KACCM Dr. Tuliram Ronghang Lapen EMMAC Do An Atum Pen Chinki Chethan Pon Pen Bangso Asai Pachun Pon Popusi Birta Ribdun Lo So Bharat Abhijan Chatra He Bikoy Lapni Bishit Bharat Sankalpa Chatra Aji Karbi Arong Jilar E Rong Mongwe Development block at Nadi Onusta Hua, Yonustan or Posti Ase Amar, Hanbanyo, Kutasing English, Sing Ronghang, Aru Logote, Amar Yata DCS, Video Category Hokulu, Kutota Bivago, Bikakolo Posti, Ditu Zatra, a Soliase, Juapunhona member, Aru Itia Sabizano Legacy to Solis, Homok of Heartbroken. আৰু ইতিমধ্যে আমি প্ৰথম দিনা ইনগ্ৰেশ্বন আছিলে ইনগ্ৰেশ্বনটো কাৰ্বি আংলং জিলাতে আছিলে মঞ্জাত আমি প্ৰধানমন্ত্ৰী শ্ৰীমনিয়ালি এটো স্পিচ দিছিল আৰু আমি বিশেষকৈ সেন্ট্ৰেল গৱৰ্ণমেণ্টৰ জিপ্লাক স্কিম দুটাই লক্ষ্য আছে এটা হল এৱৰনেস আৰু এটা হল তালিকা প্ৰস্তুত আৰু যি সকল বঞ্চিত আছে এতিয়াও PMY ঘৰ পোৱা নাই PM কিষাণ পোৱা নাই বা প্ৰধানমন্ত্ৰী বিভিন্ন আঁচনি মৎস্য সম্পদৰ যোজনাই হওক আমাৰ সেই স্কিমবিলাকৰ আমি আকৌ কেন্দ্ৰীয় চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ অসমৰ মুখ্যমন্ত্ৰী আমাৰ তৎপৰতাত আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া পুনৰ এইখিনি অনুমোদন দিয়াৰ যি 100% গ্ৰান্টি তেখেতে এতিয়া এই আঁচনিখনৰ ওপৰত আগবঢ়াইছে সেইখিনিয়ে আমি তালিকা প্ৰস্তুত কৰিবলৈ আমি গৈ আছোঁ এতিয়াও আমি এই অঞ্চলটোৰ ৰাইজক আজি আমন্ত্ৰণ জনাই আনিছোঁ এখন সভা হৈছে আৰু যিখন ভানখনত আপোনালোকে দেখিছে সকলো কেন্দ্ৰীয় চৰকাৰৰ স্কিমবিলাক ইয়াতে ধুনীয়াকৈ পৰ্যালোচনা কৰি আৰু স্কিমবিলাকৰ সজাগতা ওপৰত এটা ধুনীয়াকৈ এটা বিশ্লেষণ আছে আমি ভাবোঁ যে জনগণে এইখিনি যদি লয় আমি ভাবোঁ এজনো নাথাকিব আৰু যিসকল পাবলগীয়া যোগ্য হিতা দেখে পাবই লাগিব সেইটোৱে 100% গ্ৰান্টি যদি PMY ঘৰ হওক PM কিষাণকে আদি কৰি হওক আমি আয়ুষ্মান ভাৰতেই হওক সকলো কাৰ্ড তেওঁলোকক দিব লাগিব দিয়াৰ কাৰণে এখন সজাগতা হ'ব আমি 26 জানুৱাৰীৰ ভিতৰত তালিকা আমি ব্লকৰ যোগেদি দিবলৈ সকলোকে আহ্বান জনাইছোঁ আৰু তেওঁলোকৰ যি আধাৰ কাৰ্ড যদি এতিয়াও নাই কাৰোবাৰ বেংক একাউণ্ট হওক ভোটাৰ কাৰ্ড এই গোটেই ৰেচন কাৰ্ড সকলোখিনি দি তেওঁলোকক যাতে দুখীয়া জনগণ বা সাধাৰণ শ্ৰেণীৰ ৰাইজ উন্নতি হ'লে দেশখন বিকাশ কৰিব
হয় স্যার সরকারের যে আসনি পি এম কিষাণ আদি করে যানটো হেৰি হৈ আছে রাইজে হেৰি লাভ কৰিছে কোনোবাই লাভ কৰিছে কোনো হেৰি হৈছে এইটো সরকার অধিকার আছে যিটো হেৰি লাভ কৰিছে কিন্তু লাস্ট প্রশ্ন আপোনাৰ হেৰি এটা সুধিব জানিব বিচাৰিছোঁ যে আমাৰ ৰমংবে অন্তৰ্গত মানে এটা ভেটেনেৰি হস্পিটেল এখন আছে সেই ভেটেনেৰি হস্পিটেলত মানে তাত মানে রাইজে বহুত অতি প্রয়োজনের হেৰিত আছে কিন্তু তাত মানে স্টাফ কম হওয়ার কারণে তেওঁলোকে যিমানটো আগবাঢ়িব পাৰে সেই বস্তুটো মানে আগবাঢ়িব নোৱাৰা হৈছে সেইটো আপুনি কি আমাকো অবগত কৰিছে মাননীয় বিধায়ক ডাঙৰীয়াই ইয়াতে স্টাফ কম থকাৰ কাৰণে ভেটেনেৰিখনে ফাংচন দিব পৰা নাই আজি পশুপালনৰ দিশতে হওক আৰু বিভিন্ন দিশত গাঁও ৰাইজ স্বাৱলম্বী কৰাত এই ভেটেনেৰি হস্পিটেলসমূহে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আছে আৰু ইতিমধ্যে আমাৰ মাননীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই অসম চৰকাৰৰ তেখেতে এটা পদক্ষেপ লৈছে আৰু ষ্টাফ ইতিমধ্যে নিযুক্তি হ'ব আৰু ট্ৰেইনিং দি আছে কিছুমান ভেটেনেৰি ফিল্ড অফিচাৰ সেইখিনি শেষ হোৱাৰ লগে লগে মই ভাবিছোঁ এইখিনি অভাৱ দূৰ হ'ব আৰু হয়তো আমাৰ জানুৱাৰী মাহৰ শেষলৈ হয়তো নতুনকৈ এপইণ্টমেণ্ট দিয়াৰ লগে লগে আমি এইবিলাক ফাংচনেবল কৰি তুলিব লাগিব আৰু প্ৰধানমন্ত্ৰী এই ভেটেনেৰীৰ ওপৰত যি মৎস্য বা বিভিন্ন ধৰণৰ পশুপালনৰ স্কীম আছে এইখিনিও কাৰ্যকৰী হ'লে গাঁও ৰাইজে অন্ততঃ মানে গাহৰি ছাগলী বা কুকুৰা হাঁহ পুহিও এই ডিপাৰ্টমেণ্টৰ যোগেদি বহুখিনি আৰ্থিকভাৱে সচল হ'ব পাৰিব সেইখিনিও আঁচনি কাৰ্যকৰী হ'ব আৰু অসম চৰকাৰৰ আঁচনি আছে আৰু ভেটেনেৰি বিভাগটোও আমি যথেষ্টখিনি সক্ৰিয় হৈ উঠিব আৰু লাষ্ট কুৱেশ্যন ছাৰ এতিয়া আমাৰ ব্ৰহ্মপুৰ ব্লক ডেভেলপমেণ্ট ব্ৰহ্মপুৰ ব্লক ডেভেলপমেণ্ট আমাৰ বাইদেউ তেওঁলোক আছে এতিয়া বৰ্তমান কিন্তু আমাৰ ইয়াত মানে ব্ৰহ্মপুৰ ব্লক ডেভেলপমেণ্টত মানে আটাইতকৈ মানে আমাৰ বস্তুটো মানে ইয়াত মানে অনলাইন প্ৰজেক্টত আমি ইয়াত কাম কৰিব নোৱাৰে কাৰণ ইয়াত মানে আমাৰ নেটৱৰ্কৰ হেৰি বহুত অসুবিধাৰ কাৰণে ইয়াত হেৰি কিছুমান কামত হেৰি মানে আমি কামবোৰ মানে অফিচিয়েল আগবাঢ়ি পাইছোঁ নেটৱৰ্ক এতিয়া জিৰ'টোৱে নাই মই এতিয়া নিজে মোৰ জিৰ' মোবাইল নেটৱৰ্কটো পোৱা নাই অসমৰ বিভিন্ন ঠাইত এনেকুৱা নেটৱৰ্কৰ অকণমান সমস্যা আছে আৰু চৰকাৰে আমি ভাবিছোঁ বি ডি অ' যোগেদি আমি ডি চিৰ লগত এইখিনি আলোচনা কৰিলে আমি নেটৱৰ্ক কানেক্টিভিটিও আমাৰ হৈ যাব নেটৱৰ্ক কানেক্টিভিটিৰ কাৰণে অসম চৰকাৰে বহুখিনি জিঅ' কোম্পানী হওক অন্যান্য ৰিলায়েন্স সকলো কথা পাতি আছে বহু ঠাইত বহিছেও নেটৱৰ্ক আমাৰ খালি ৰিকুৱাৰমেণ্টটো আমি দিব লাগিব মানে বস্তুটো আমাৰ যিটো ব্লকৰ যিটো যিমানটো অনলাইনত কামবোৰ হেৰি আছে সেইটো ব্লক ডিপাৰ্টমেণ্টত যিটো কাম কৰিব মানে পাব্লিকে হেৰিটো ডিমাণ্ড কৰিছে যে এই অতি সোনকালে যিটো হেৰি নেটৱৰ্কটো হৈ প্ৰয়োজন সেই লৈ আপুনি কি সিদ্ধান্ত ঠিক আছে মই এতিয়া আজি মই যিয়ে নিজে এতিয়া গম পাই গৈছোঁ ইয়াতে আমাৰ ৰঙুলি ব্লকত নেটৱৰ্কটো শ্বৰ্ট আছে আৰু এইটো কৰিবৰ কাৰণে মই আমাৰ যি আমাৰ হেৰি আছে তাৰ এন আই চি আছে বা কৰ্তৃপক্ষ আছে তাৰ লগত যোগাযোগ কৰিম কাৰণ নেট লাগিবই আজিকালি নেট নহ'লে আজিকালি অনলাইন এপ্লিকেশ্যন হওক অনলাইন যোগেদি ডি বি টি হয় অকল অনলাইনৰ যিহেতু এতিয়া টেকন'লজি ডেভেলপ হ'বলৈ হ'লে নেটটো আমাৰ লাগিব হয় কাৰণ আমাৰ ৰমৱে বহুত ডেভেলপমেণ্টৰ কামবোৰ কাম কাজ কৰিবলগীয়া নেট যদি নহয় তেন্তে আমি ৰমৱে ডেভেলপমেণ্ট ব্লকৰ যিকোনো পৰ্যায়ত কাম কৰিবলৈ সেইটো বহুত অসুবিধা দিয়ে হৈ আছে সেইখিনি আমাৰ বিধায়ককো এখন এবাৰ লিখি দিবলৈ অনুৰোধ জনাইছোঁ যাতে আমি মুখ্যমন্ত্ৰীৰ লগত কথা পাতিব নিউজ ৰিপৰ্ট আমোছ ইংটি এণ্ড ই হিলছ টুডে